নমস্কার, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, যিসকলে অসম পুলিচৰ এ বি ইউ বি কামাণ্ডোৰ ৰিজাল্টৰ কাৰণে বাট চাই আছিল, সেইসকলৰ কাৰণে ভাল খবৰ। আজি ৰিজাল্ট দিয়া কথা, 15 ছেপ্টেম্বৰ, এইটো পেপাৰত দিয়া 11 ছেপ্টেম্বৰত টোকা হয়। লিখা আছিল যে 15 ছেপ্টেম্বৰত ৰিজাল্ট দিব বুলি, আৰু মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰা মতেও আজি ফিক্স ৰিজাল্ট দিয়াৰ কথা, আৰু কিছু সময়ৰ পিছতে হয়তো ৰিজাল্ট ঘোষণা কৰিব। আৰু ৰিজাল্ট ঘোষণা কৰিলে অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত কিদৰে চেক কৰিব, মই এই ভিডিঅ'টোৰ মাধ্যমেৰে দেখাবলৈ চেষ্টা কৰিম। যিসকল নতুন কেণ্ডিডেট হয় সেইসকলৰ কাৰণে মই দেখাই দিছোঁ এই ভিডিঅ'টোত কিদৰে চেক কৰিব লাগে ৰিজাল্ট। SLPRB গুগলত গৈ চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছতে এনেকুৱা ধৰণৰ কেইবাটাও চাইট আহিব, অনলাইন এপ্লিকেশ্যন পৰ্টেল, এডমিট কাৰ্ড পৰ্টেল, আৰু তলতে থাকিব ৰিজাল্ট পৰ্টেল বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগেই আৰু এটা পেজ খোল খাব, চেক ইয়'ৰ ৰিজাল্ট, এনেধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনাৰ ৰোল নম্বৰ, ডেট অফ বাৰ্থ মাৰি এই ছাবমিট বটনত ক্লিক কৰিব লাগিব। তাৰপিছতে আপোনাৰ ৰিজাল্টটো ইয়াত শ্ব' কৰিব। যিসকল নতুন বন্ধু বান্ধৱীয়ে চেক কৰিব নাজানে সেইসকলৰ কাৰণে ভিডিঅ'টো আগবঢ়াইছোঁ। সেইসকলে এনেধৰণে গুগলত গৈ চাৰ্চ কৰিব আৰু তেখেতসকলৰ ৰিজাল্টটো এনেদৰে পাই যাব। আৰু যিসকলে ৰিজাল্টৰ কাৰণে বাট চাই আছে, আশা কৰোঁ সকলোৰে ৰিজাল্ট ভালেই হ'ব, আৰু কিছুদূৰ অপেক্ষা কৰক, ৰিজাল্ট আজি ঘোষণা কৰিব নিশ্চয়। ধন্যবাদ, আজি ভিডিঅ'টোত ইমানেই আছিলে।